খৈৰাবাৰী জিলাভিত্তিক শিশু বিজ্ঞান সমাৰোহ সম্পন্ন। ৰাষ্ট্ৰীয় শিশু বিজ্ঞান কংগ্ৰেছৰ ওদালগুৰি জিলা সমিতিৰ উদ্যোগত খৈৰাবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত 30 সংখ্যক ওদালগুৰি জিলা শিশু বিজ্ঞান সমাৰোহ শনিবাৰে অনুষ্ঠিত হয়। জিলাখনৰ 150টাতকৈও অধিক বিজ্ঞানৰ আৰ্হি প্ৰদৰ্শিত হয়। এই বছৰ শিশু বিজ্ঞানীৰ আগ্ৰহ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। শিশু বিজ্ঞানীৰ সমাৰোহৰ মুকলি সভা আৰু বিজ্ঞান আৰু বাৰ্তালাপ শীৰ্ষক অনুষ্ঠানত খৈৰাবাৰী প্ৰাথমিক শিক্ষা খণ্ডৰ বিষয়া বৈহিঠী বড়ো, বিশিষ্ট বিজ্ঞানী লিখক ডক্টৰ দীনেশ চন্দ্ৰ গোস্বামী, ফেৰগাঁও মহকুমাধিপতি দীপক ভূঞা, খৈৰাবাৰী চক্ৰা বিষয়া মৃদুল নাথ, ফেৰগাঁও মহকুমা বিদ্যালয়সমূহৰ উপ পৰিদৰ্শক ভূমিধৰ বড়ো, খৈৰাবাৰী মহাবিদ্যালয়ৰ ডক্টৰ দেৱব্ৰত সেন, খৈৰাবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ খগেন বসুমতাৰী, খৈৰাবাৰী মহাবিদ্যালয়ৰ অধ্যাপক ডক্টৰ উত্তম কলিতা আদি বিশিষ্ট লোকসকল উপস্থিত থাকে। এতিয়ালৈকে আমাৰ মোৰ 140-ৰ ওপৰত প্ৰজেক্ট ৰেজিষ্ট্ৰেশ্যন হৈছে আৰু মোটামুটি আৰু 15-20 প্ৰজেক্টৰ মানে কেণ্ডিডেট লাইনত আছে। আমি ধাৰণা কৰিছোঁ প্ৰায় 160 প্ৰজেক্ট ৰেজিষ্ট্ৰেশ্যন হ'ব, তাৰ লগত আৰু মডেলো আছে। এইবাৰ এখানে অন্যান্য বছৰতকৈ আমাৰ ওদালগুৰি জিলাত মানে ছাত্ৰ ছাত্ৰী বিজ্ঞানৰ প্ৰতি ধাউতিটো বাঢ়িছে আৰু আশা কৰিছোঁ আগলৈকে বিজ্ঞানৰ প্ৰতি ছাত্ৰ ছাত্ৰীৰ মাজত ধাউতি বাঢ়িব। আমি খৈৰাবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ মানে শিক্ষক কৰ্মচাৰী হিচাপে আমি আশা কৰিছোঁ যে আমাৰ এই অঞ্চলৰ ছাত্ৰ এই অঞ্চল এটা পিছপৰা অঞ্চল, এই অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকল আগবাঢ়ি যাওক আৰু তাৰ লগতে মানে বৰ্তমান যিটো আমাৰ বিজ্ঞানৰ যুগ যান্ত্ৰিক যুগ, সেই যান্ত্ৰিক যুগৰ লগত মানে খোজ মিলাই এই বিজ্ঞানৰ প্ৰতি ভালকৈ আগবাঢ়ি যাওক বুলি কামনা কৰিছোঁ আৰু আগলৈকে আৰু এনেকুৱা ধৰণৰ আমাৰ ব্যৱস্থা অনুষ্ঠিত হ'ব ছাত্ৰ ছাত্ৰীক আগুৱাই নিয়াৰ কাৰণে।